প্ৰায় বৰ্তমান আগুনৰ ফুনগুটি চপোৱাৰ সময় আৰু এই সময়ছতে সাধাৰণতে কৃষকৰ মুখত হাঁহি বিৰিঙে যদিও তাৰে এক বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে হোজাই আৰু যমুনা মুখমষ্টিৰ সীমান্তৱৰ্তী পূব বগৰী গাঁৱত আৰু মই মোৰ সহযোগী কেমেৰা পাৰ্চনক এই পূব বগৰী গাঁৱৰ যি কৃষিভূমি আছিলে সেই কৃষিভূমিৰ কিছু দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এই এই অঞ্চলটোতে বছৰতকৈ বছৰত সাতবাৰতকৈ অধিক হোৱা বাহনে যি কৃষিভূমি আছিলে সেই কৃষিভূমিক বিধ্বস্ত ৰূপত পৰিণত কৰিছে আৰু কৃষিভূমিত দেখিবলৈ পোৱা গৈছে যে একো একোটা বিষত চিৰল ফাট আৰু এই চিৰল ফাটৰ বাবে যি কৃষিভূমি আছিলে সেই কৃষিভূমিত কৃষকে ধান ৰুইছিলে যদিও কিন্তু ধান উৎপাদন কৰিব পৰা নাই আৰু ইয়াত আমাৰ স্থানীয় লোক আছে কৃষকসকল আছে আৰু তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম যে আচলতে তেওঁলোকে এই বিষয়ে কি কয় আপুনি কি ক'ব আমিতো এইটো খেতি কৰিছোঁ ধান হোৱা নাই কেইবাবাৰো খেতি কৰিছোঁ সাতবাৰমান পানী আহিছে খেতি কৰিছোঁ ইয়াৰ আগতে যিটো আমি বড়ো খেতি কৰিছিলোঁ সেইটো ওজন ৰাখিবলৈ ভাবিছিলোঁ সেই সময়তে পানী আহি খাই গ'ল আজিকালি যিটো আগনমহীয়া ধান সেইটোৰো বীজন ৰাখিবলৈ নাই বীজনে নাই মানে ধানে একগুটি ধানো নাই আমাৰ এইটোৱে চৰকাৰক এইটোৱে আমি আহ্বান জনাইছোঁ অনুৰোধ জনাইছোঁ যে আমাৰ বীজৰ কাৰণে বীজনৰ কাৰণে বীজটো আমাক দিবলৈ আৰু অলপ সাৰ পাতি ঔষধ বৌষধ এইটো দিবলৈ আমি এতিয়া বৰষুণৰ কাৰণে আৰু এজন যুৱক আছে সেই যুৱকজনৰ পৰা জানি গৈছিল আমাৰ ইয়াত সাতবাৰ আমি খেতি কৰিছে পানীয়ে খাই গৈছে এইটো খেতি এক এক কৰি সাতবাৰ আহিছে পানী এই অহা আগতে বড়ো খেতি যিটো কৰিছে এইটোও বীজন ৰাখিব পৰা নাই আমি এই আঘোণমহীয়া খেতিৰো ধান নাই এক গাছো নাই এতিয়া আমাৰ চৰকাৰে যদিন দিয়ে আমি হেৰি জানাই আছোঁ আশীৰ্বাদ জানে আছোঁ আমাক বীজন লাগে আৰু সাৰ দাৱাই এইটো দিবলৈ ভাল আছিলে হয় ইতিমধ্যে যিসকল দুখীয়া দৰিদ্ৰ শ্ৰমিক আছিলে কৃষক আছিলে তেওঁলোকে দেখিবলৈ পোৱা গৈছে যে দুখত ভাঙি পৰিছে আৰু এতিয়া তেওঁলোকে উপায়বিহীন হৈ চৰকাৰক সাহাৰ্য বিচাৰিছে কিন্তু চৰকাৰে যদি এইসকল কৃষকক সাধাৰণতে সহায় সাহাৰ্য কৰে তেনেহ'লে তেওঁলোকে নিশ্চয়কৈ পুনৰ তেওঁলোকৰ যি কৃষিভূমি আছিলে আৰু সেই কৃষিভূমিত তেওঁলোকে আকৌ বীজ ৰোপণ কৰি পুনৰ ধান উৎপাদন কৰিব পাৰিব।